ইটোৰ পিছত সিটো বাধা নেওচি আজি গুৱাহাটীত প্ৰৱেশ কৰিব ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা গুৱাহাটীৰ ভিতৰত প্ৰৱেশৰ অনুমতি নিদিলে প্ৰশাসনে মণিপুৰৰ খেহতীয়া পৰিস্থিতিক লৈ বিজেপি চৰকাৰক তীব্ৰ সমালোচনা ৰাহুল গান্ধীৰ 22 ফেব্ৰুৱাৰীত ৰাম মন্দিৰ দৰ্শন কৰিব অসম চৰকাৰৰ মন্ত্ৰীসভাই চৰকাৰী নিযুক্তি পৰীক্ষাৰ কেলেংকাৰী সন্দৰ্ভত আনিব বিশেষ বিধেয়ক সোমবাৰে কেবিনেটৰ সিদ্ধান্ত ঘোষণা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ আজিৰে পৰা সাধাৰণ ৰাইজৰ বাবে মুকলি হ'ল ৰাম মন্দিৰ পুৱা 7 বজাৰ পৰা 11.30 বজালৈ আৰু বিয়লি 2 বজাৰ পৰা সন্ধিয়া 7 বজালৈ দৰ্শন কৰিব পাৰিব ভক্তৰ মন্দিৰৰ দুৱাৰ মুকলিৰ লগে লগে দৰ্শনাৰ্থীয়ে কৰিছে ভিৰ আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত কাৰাগাৰলৈ নিক্ষেপ দুই বিষয়া সামেদ আলী আৰু ভাস্কৰ ডেকাক চিএম ভিজিলেন্সে দুয়োকে গ্ৰেপ্তাৰ কৰি উদ্ধাৰ কৰিছিল বিশাল আই বহিৰ্ভূত সম্পত্তি অবৈধ উৎসৰে কোটি কোটি টকা সম্পত্তিৰ পাহাৰ গঢ়িছিল দুই দুৰ্নীতিগ্ৰস্ত বিষয়াই গণৰাজ্য দিৱসলৈ বাজেট মাত্ৰ দুদিন ৰাজ্যজুৰি প্ৰশাসনৰ উদ্যোগত গণৰাজ্য দিৱস উদযাপনৰ ব্যাপক প্ৰস্তুতি জিলাই জিলাই ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব মন্ত্ৰীসভাৰ সদস্যই খানাপাৰা খেলপথাৰত অনুষ্ঠিত হ'ব কেন্দ্ৰীয় গণৰাজ্য দিৱস